হেল্ল' গাইজ মোক বহুতে সুধি আছে এ পি টি এছ এলৰ ৰিজাল্ট কেতিয়া দিব চাওক আপোনালোকৰ ছয় তাৰিখে এটা ভাল খবৰ আহিব পাৰে এ পি টি এছ এলৰ ৰিজাল্টৰ ওপৰত আৰু ছয় তাৰিখে ভাল খবৰ কিয় আহিব পাৰে বুলি কৈছোঁ আজি মই আপোনাক এই ভিডিঅ'টোত সম্পূৰ্ণকৈ ক'বলৈ চেষ্টা কৰিম আশা কৰিছোঁ আপোনাৰ ভিডিঅ'টো চাই বহুতে ভাল লাগিব আহক তেনেহ'লে দেৰি নকৰে আজিৰ ভিডিঅ'টো আমি তাৰ চাওক আপুনিটো গমেই পায় এ পি ডিছ এলৰ যিবিলাক এক্সপিৰিয়েঞ্চ কেণ্ডিডেট আছিল সেইবিলাকৰ ক'ৰ্ট কেছটো বহুত আগৰপৰা চলি আছিল আৰু চলি চলি বৰ্তমানলৈ চলি আছে কৰ্ট কেছটো আৰু ছয় তাৰিখে এটা নেক্সট হিয়াৰিং আছে আৰু আগৰটো হিয়াৰিঙত মানে ছয় তাৰিখৰ আগৰ হিয়াৰিংটোত মানে ছয় তাৰিখে এইটো নেক্সট হিয়াৰিং আছে আৰু আগৰটো হিয়াৰিঙত কি হৈ গ'ল আপোনাক মই এতিয়া কৈ যাম আগৰটো হিয়াৰিঙৰ হিচাপত কিয় ৰিজাল্ট দিব লাগে আপোনালোকৰ ছয় তাৰিখে চাওক আগৰটো হিয়াৰিঙত পে' শ্লিপৰ ওপৰত সিহঁতে লাগি আছিল চাওক যেতিয়া এপ্লাই হৈছিল এ পি ডিছেললৈ এপ্লাই হৈছিল তেতিয়া মানে পে যিবিলাক এক্সপিৰিয়েঞ্চ কেণ্ডিডেট আছিল সিহঁতৰ প্ৰুফ দিব গৈছিল মানে চাৰ্টিফিকেট কিবা জমা দিব গৈছিল কিন্তু যিবিলাকে কাম কৰিছিল সিহঁতৰ হাতত কোনো চাৰ্টিফিকেট নাছিল আৰু চাৰ্টিফিকেট নথকাৰ কাৰণে সিহঁতে পে'মেণ্ট শ্লিপকে জমা কৰি দিছিল সিহঁতে পে'মেণ্ট শ্লিপ আৰু কিছুমানে জমা কৰা নাছিল পে'মেণ্ট শ্লিপবিলাক আৰু যিবিলাকে জমা কৰা নাছিল সেইবিলাকক এক্সপিৰিয়েঞ্চ কেণ্ডিডেট বুলি হিচাপে মা মানা নাছিল এ পি এ ডিছে আৰু যিবিলাক জমা কৰিছিল সেইবিলাকে মানি লৈছিল কিন্তু এডভাৰটাইজটোতো কোনো লিখা নাছিল তাৰে পে'মেণ্ট শ্লিপ দিব লাগে বুলি সেইকাৰণে এইটো সেইটো সেইটো হিচাপতো কৰ্ট কেছটো চলি আছিল আৰু আচলতে এতিয়া এপিডেচ এলে কিছুমান সিহঁতৰ প্ৰুফ মানে যিবিলাকে জমা কৰা নাছিল পে'মেণ্ট শ্লিপবিলাক সেইবিলাকৰ কিছুমান আগৰ প্ৰুফ চাই মাত্ৰ সিহঁতকো মানি লৈছে যে এ পি ডিচেলত সিহঁতে আগতে কাম কৰিছিল আৰু কিন্তু এ পি ডিচি এল এটা কথা কৈছে যিখন পে'মেণ্ট শ্লিপত কৰ্ট কেছটো চলি আছিল এ পি ডিচ এল এটা কথা কৈছে যিবিলাকে জমা দিছিল সেইবিলাকতো মানি লৈছে যিবিলাকে জমা দিয়া নাছিল সেইবিলাকৰো মানি লৈছিল কিন্তু পেমেণ্ট শ্লিপৰ ওপৰত ভিত্তি কৰি যে সিহঁতক চাকৰি দিয়াব সেইটো কথা সিহঁতে কোৱা নাই পে'মেণ্ট শ্লিপখন সিহঁতে এক্সপিৰিয়েঞ্চ হিচাপে ধৰি লৈছে কিন্তু সিহঁতৰ সেইখন জমা কৰাৰ কাৰণে যে সিহঁতক চাকৰিব সেইটো কথা নিশ্চিত নহয় মানে সেইখন জমা নকৰিলেও চাকৰি হ'ব সেনেকুৱা মানে সিহঁতৰ কথাটো আৰু সেইখন জমা কৰিলে যে চাকৰি হ'ব সেইটো কথা সিহঁতে চিয়'ৰ কৰা নাই মানে সেইখনৰ ভিত্তিত যিহেতু চাকৰি হ'ব এতিয়া ছয় তাৰিখে এ পি ডি চি যিখন ফাইনেল লিষ্ট বনাইছিল আপোনালোকে তোক ৰিজাল্ট দি দিছিল ৰিজাল্ট দিয়াৰ পিছত এখন ফাইনেল লিষ্ট বনোৱা হৈছিল আৰু সেই ফাইনেল লিষ্টখন এতিয়া জমা কৰিব দিছে আৰু ছয় তাৰিখে আপোনালোকৰ সেই ফাইনেল লিষ্টখনৰ ওপৰত এটা কোৰ্ট কেছ চলিব মানে ক'ৰ্ট কেছ এতিয়া ক'ৰ্টে চাব সেইখন চালি জাৰি তাত শুদ্ধই আছেনে ঘূৰি আছেনে কাৰ নাম আছে কাৰ নাম নে সকলোবিলাক এতিয়া চালি জাৰি চাব হয়তো যিবিলাকে ক'ৰ্ট কেছ কৰি আছে বৰ্তমান সেইবিলাকৰ নামো মৰি চাব তাত সোমাই যাব লাগে বৰ্তমান সেইবিলাক নামত তাতে সোমাই যাব লাগে এতিয়া এনেকৈ সকলোবিলাক যদি কথা এতিয়া চালি জাৰি চাওঁ তেতিয়াহ'লে যিবিলাকে কৰ্ট কেছটো চলি আছে সিহঁতে এটা জিকাৰ সম্ভাৱনা আছে আৰু যদি এতিয়া কৰ্টে সিদিনা সকলোবিলাক যদি চালি জাৰি চোৱাৰ পিছত সকলোবিলাক ঠিকে পায় বা লিষ্টখনত ঠিক থাকে সকলোবিলাক যদি ঠিক থাকে তেতিয়াহ'লে আপোনালোকৰ এটা ভাল খবৰ আহিব পাৰে এটা ভাল অৰ্ডাৰ দিব লাগে কিয়নো ক'ৰ্ট কেছটো মই শেষ হ'ব শেষ হ'ব যেন লাগিছে কিন্তু ফাইনেল লিষ্টখন এতিয়া খুজিছে ইহঁতৰো সকলোবিলাক কথা শেষ হৈ গৈছে বৰ্তমানলৈকে আৰু যদি এটা নতুন কথা নলয় বা নতুন হিয়াৰিং একো যদি নলয় যদি বা এই কৰ্টকে ক'ৰ্টে যদি ফাইনেল লিষ্টখন চোৱাৰ পিছত যদি ফাইনেল ৰিজাল্ট দি দিয়ে তেতিয়াহ'লে আপোনালোকৰ ছয় তাৰিখে এটা ভাল খবৰ আহিব পাৰে আৰু আপোনালোকে এই ছয় তাৰিখক লৈ কিছুদিন আৰু ৱেইট কৰক বেছিদিন নাই আপোনালোকৰ ছয় নৱেম্বৰ তাৰিখে এটা নেক্সট হিয়াৰিং আছে হিয়াৰিংটোত আপোনালোকৰ সেই যিখন ফাইনেল লিষ্ট বনাইছে এই লিষ্টখন এতিয়া কৰ্টে খুজিছে আৰু সেই ক'ৰ্টে এতিয়া সেইখন সকলোবিলাক চালি জাৰি চাব কাৰ নাম আছে কাৰ নাম নাই যদি পাছ কৰি থৈছে আপোনাৰ কাৰণে এটা ভাল খবৰ আহিব পাৰে আৰু যিবিলাকেও ক'ৰ্ট কেছ কৰি আছে সেইবিলাকৰ কাৰণে এটা ভাল খবৰ আহিব পাৰে ছয় তাৰিখে আপুনি ছয় তাৰিখৰ কাৰণে কিছুদিনৰো অপেক্ষা ভিডিঅ'টোত এইখিনি যদি আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিছে তেতিয়াহ'লে লাইক বাটন এটা লাইক কৰি দিব আৰু যদি বেয়া লাগিছে তেতিয়াহ'লে এটা ডিছলাইক কৰি মোক জনাব আৰু যদি আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' চাব বিচাৰে তেনেহ'লে আপোনাৰ মৰমৰ চেনেলটোক ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব আজিলৈ ভিডিঅ'টোত এইখিনি আকৌ এটা নতুন ভিডিঅ'ত আপোনাক লগ পাম বুলি আশা থাকিল ধন্যবাদ जय हिंद